নমস্কাৰ। আবৃত্তি কৰিবলৈ ওলাইছোঁ স্বৰচিত এটি কবিতা। কবিতাটিৰ শিৰোনাম এজন কৃষকৰ বিলাপ। কোনে কয় সময় নিৰৱধি? কোনে কয় সময় নিৰৱধি? মোৰ সময় যে স্থিৰ, গতিহীন, তৰংগহীন সদায়। একেই দিন একেই ৰাতি, সংগ্ৰামত জুৰুলা মোৰ শৰীৰ। দুপৰৰ প্ৰখৰ ৰ'দত পিঠি পাতি, নতুবা দুপাল পিতা বৰষুণত জুৰুলি জুপুৰি মোৰ শৈশৱ, কৈশোৰ কিম্বা যৌৱন। কোনে কয় সময় নিৰৱধি? মোৰ বাবেতো সময় একেই, সুৰহীন, লালিত্যহীন, কঠিন এটুকুৰা শিল। মোৰ আজু ককাই কঠোৰ সময়ৰ ৰুঢ়তাক পিটি পিটি একেদৰেই যুঁজিছিল ককাৰ বাবে, ককাই দেউতাৰ বাবে। মোৰ দেউতায়ো আজু ককাৰ নীতি বুলি সময়ক পিছ দি যোৱা নাছিল বাট এৰি অবাটে, আৰু হাতত গুজি দিছিল মোক সেই একেই এচেৰেঙা ৰ'দ, এজাক বৰষুণ, এখন কোৰ, এখন নাঙল আৰু এখন কাঁচি। নহ'লে সৃষ্টিয়ে নাগাই গান, ঋতুৱে যে নসলায় সেউজীয়াৰ আস্বাদন। ৰঙীন পেকেটত মোৰেই তেজ আৰু খামৰ দৰদাম হয়। ৰ'দত নুশুকোৱা, বৰষুণত নিতিতা লাহী হাতৰ গৰাকীৰ সুসজ্জিত আখলত সি হয় সুস্বাদু ব্যঞ্জন। আৰু মই ৰৈ থাকোঁ প্ৰতিবাৰে সময় সলনি হোৱালৈ, ভাল দিনে উভতি যোৱালৈ, খামৰ প্ৰকৃত দাম পোৱালৈ। কিন্তু ক'তা আমাৰ বাবে সময় যে নহয় নিৰৱধি, সময় স্থিৰ ঘোলা পানী সদৃশ। সেই সময়তে মুখ গুজি শৌচ অট্টালিকাৰ বেলকনিত বহি কোনোৱে আওৰাই বসন্তৰ কবিতা, শাওনৰ গান, আঘোণৰ জীয়া মাদকতা। আৰু মই লেটি লোৱা বোকা খচকি সৰাও হুমুনিয়াহ, প্ৰতিটো ঋতুৱে দি যোৱা অনাড়ম্বৰ এটি হুমুনিয়াহ। তথাপি মই সুখী, স্থবিৰ সময়ৰ বুকুচাতে মই সিঁচো এমুঠি আশাৰ শইচ, চপাও স্বাভিমান। মই সদায় মই হৈ থাকোঁ, পথাৰ মোৰ, শইচ মোৰ, বজাৰ মোৰ। পাৰ্থক্য মাথো এটাই, মোৰ খাম বেছি, মই জীৱন কিনো। আপোনালোকে মোৰ খাম কিনি জীৱন উদযাপন কৰে। ধন্যবাদ।